চন পৰি গৈছে শাওনৰ পথাৰ। যি সময়ত ৰাজ্যৰ ভিন্ন প্ৰান্তত কৃষকসকল শাওনৰ পথাৰত ব্যস্ত হৈ পৰিছে, সেই সময়তে যোৰহাট জিলাত দেখা গৈছে শ শ বিঘা চন পৰি থকা পথাৰ। এইবাৰেই নহয়, কেইবাবছৰো ধৰি শ শ বিঘা পথাৰ এনেদৰেই চন পৰি ৰৈছে। ধান খেতিৰ পৰিৱৰ্তে শাওনৰ পথাৰত হোৱা ঘাঁহ বিক্ৰী কৰি পৰিয়াল পোহপাল দিছে বহুলোকে। এসময়ত চকুৰে মনিব নোৱাৰালৈকে ধান খেতিৰ পথাৰ এতিয়া কিয় চন পৰি ৰৈছে? কিয় খেতি কৰিবলৈ এৰিছে বহু কৃষকে? ঘাঁহ কাটিয়ে জীৱিকা নিৰ্বাহ কৰিছোঁ আৰু। আপোনাৰ আমাৰ ইয়াততো খেতি নাই। আগতে এইবিলাকত খেতি হৈছিল? খেতি হৈছিলে অঁ। চৰকাৰে চাউল দি আছিলে, এমাহত দিয়ে একোটা, 10 কেজি চাউল পাওঁ আমি। খালি খেতিৰ ভৰপক সময়তো শ শ হেক্টৰ কৃষিভূমি চন পৰি থকা বিষয়টোক লৈ উদ্বিগ্নতা প্ৰকাশ কৰি এইগৰাকী কৃষকে ক'লে, হিতাধিকাৰীৰ আঁচনিয়ে কৃষি পথাৰত কুঠাৰাঘাত কৰিছে। স্বাস্থ্য আৰু শিক্ষাৰ বাদে বিনামূলীয়া আঁচনি বন্ধ নকৰিলে এনেদৰেই এলাগী হৈ পৰিব ৰাজ্যৰ খেতিপথাৰ। কৃষিৰ ওপৰত যদি গুৰুত্ব নিদিয়ে, আপুনি আৰু চৰকাৰী চাকৰি আঁচনি কিবা কিবি লৈ কিন্তু লাভ নাই। মই এজন ক্ষুদ্ৰ কৃষক হিচাপে এইটো মই মনে প্ৰাণে বিশ্বাস কৰোঁ যে ঢেৰ আঁচনি লৈও লাভ নাই। যদি কৃষিজাত সামগ্ৰী উৎপাদনত যদি চৰকাৰে অধিক গুৰুত্ব নিদিয়ে, মানুহখিনি মানে কি কৰ্মশক্তিটো নাইকিয়া হৈ গ'ল, কিন্তু আমাৰ ফ্ৰী বস্তু পাই পাই কামৰ প্ৰতি দায়বদ্ধতা নাইকিয়া হ'ল। মোৰ এই 10-15-20 বিঘা মাটিত আপোনাৰ খেতি কৰিবলৈ আগতে মই 10টা মানুহ পাইছিলোঁ গাঁৱত, এতিয়া কিন্তু এটা মানুহ নাপাওঁ। পথাৰ চন পৰি থকাৰ বিপৰীতে চাউলৰ মূল্য ঊৰ্ধগামী হোৱা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি অৰ্থনৈতিক বিশ্লেষক ডক্টৰ অনিল কুমাৰ শইকীয়াই ক'লে, চাহিদা অনুসৰি যোগান বৃদ্ধি নহ'লে দাম ঊৰ্ধগামী হোৱাটো স্বাভাৱিক। অসমৰ কৃষিখণ্ডক লাভজনক উদ্যোগ হিচাপে গঢ়ি নতুলিলে নতুন প্ৰজন্ম আগবাঢ়ি নাযাব। চাহিদা যেতিয়া বাঢ়ি থাকিব, সেইসকলে যদি যোগান কম হয়, তেতিয়া নিশ্চিতভাৱে সামগ্ৰী বা যিকোনো বিষয়ৰ দাম ঊৰ্ধগামী হ'ব। যে কৃষিৰ প্ৰতি যিসকল কৃষক আছিলে আগতে, কিন্তু এই কৃষকসকল এতিয়া কৃষিকাৰ্যৰ এটা আচলতে কমাই দিছে। সেই উৎপাদনখিনিয়ে বছৰেকটো নোজোৰে আৰু দ্বিতীয় কথা হ'ল কি, বানপানী আহি পেলাই সেইখিনি ধ্বংস কৰে। হিতাধিকাৰীৰ নামত আঁচনিত যিমানখিনি চাউল পাইছে, সেই চাউলখিনি তেওঁলোকে চলি থাকে। যিখিনি চাউল আহিছে, সেই চাউলখিনি মধ্যবিত্ত শ্ৰেণীখিনিখিনিহে আচলতে ক্ৰয় কৰিব পৰা হৈছে। ক্ৰয় কৰিবলৈ যাওঁতে কি হৈছে, দামটো বাঢ়ি গৈছে। দিগন্ত হাজৰিকা, News18, অসম নৰ্থ ইষ্ট।